আজি আমি ডিমা হাসাও জেলাৰ উমৰাংচুত আমাৰ জনজাতিসকলক উচ্ছেদ কৰি গোটেই ভূমি হাজাৰ হাজাৰ বিঘা আদানীক দিবৰ কাৰণে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে যিটো হতকাৰী সিদ্ধান্ত লৈছে সেই সিদ্ধান্তটোৰ সম্পৰ্কত গম পাই পেলাই আমি সেই অঞ্চলৰ জনজাতিৰ ৰাইজসকলক লগ কৰিবৰ কাৰণে আহিছোঁ। আমাৰ ইয়াৰ স্থানীয় নেতা ৰেহান ডাঙৰীয়া অকণমান ইয়াত জিৰণি ল'বলৈ কোৱাৰ কাৰণে আমি সোমাইছোঁ। আচলতে আমাৰ লক্ষ্য স্থান হৈছে উমৰাংচু। উমৰাংচুত আমি যি হাজাৰ হাজাৰ বিঘা মাটি উচ্ছেদ কৰিবলৈ চেষ্টা কৰিছে, যিখিনি মাটি সেই অঞ্চলৰ জনজাতি ৰাইজে যুগ যুগ ধৰি বসবাস কৰি আহিছে, তেওঁলোকৰ জীৱন জীৱিকা আৰ্জনৰ একমাত্ৰ থলী, সেই ৰাইজসকলক লগ কৰি তেখেতসকলৰ মনৰ ভাৱ বুজি লোৱা আৰু মত বিনিময় কৰিবৰ কাৰণে আমি গৈ আছোঁ। আৰু তেখেতসকলক লগ পোৱাৰ আগতে এতিয়া বেছি কথা ক'বলৈ মোৰ অলপ অসুবিধা হ'ব। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।